আমাৰ নতুন নতুন ভিডিঅ' চাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ওচৰত থকা এই বেল আইকনটো দবাই দিয়ক। পালি যা, এটা মোক গাত ধুই কিনে ভাত খা। ৰহে মাই, তোমাৰ কেং কাম কৰি নাথিবি। হা বেটা, মৰাণ নহয় কিন্তু কথা কৈ মাক। অ মই এনায়ে জকৰ মুখত চুন দিব ম জানো, কথা ভালকে কবি। এই মই মুখটো ভাত বাৰ, আজিও বেয়া খাম। তাৰ কথা চাইছো ডাঙৰ হৈ কি হবি গম পাইছো। যা ভাত বনাইছি নাচে গাইছ, আগলে কি বনাই খাবাই নৰি। অ মাই, মাছ মাংস নকে মই ভাত খাবা নৰু। তই নাজনা নেকি, নাখাওঁ যা ভাত, মোৰ মোবাইলটো ক'ত আছে দি। এই মাৰি কাৰণে মই তেল চৰে ভিডিঅ' চাব না, বৰ জ্বালা দে দে। তেল চৰাই ভিডিঅ' চালি ভকে নালাগে, পেট ভৰিয়ে যায়। বেটা কলা পৰা, তই ভাত কে নাখলি আহি কিনে তেল চৰাই ভিডিঅ' চাই আছা। মোৰ ভোক লাগা নাই। অ মাই, তেল চৰাইৰ দৰে মোৰো হবাৰ মন যায় হে, তাৰ দৰে এক্টিং কৰিব মোৰো মন যায়। মাই তাক যে ইমান মানুহ ভাল পায়, ইয়াক ইমান মানুহ ভাল পায়, তাক টিভিটো মাতছি ইমান মৰম কৰে। অ মা, মোৰ বহুতো সপোন আছে, মোৰো এনে হবাৰ মন যায়। বেটা কলা পৰা, তেল চোৰা হৈ। অ মাৰ কথা ভালকে কবি দে। অসমৰ মানুহ যদি মোক মৰম দিয়ে, মই একদিন হ'লে তেল চোৰা হৈ এৰিমেই। সেইকাৰণে আপোনালোকে মোক মৰম দিব দক। আমাৰ কলা পৰাৰ কাৰণে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। নমস্কাৰ, আমি তেল চোৰা ভিডিঅ' চাই বহুত ভাল পাওঁ আৰু তেল চোৰাৰ দৰে হ'ব মন যায়, আৰু আমি তেল চোৰা ভিডিঅ'টো কৈছোঁ আপোনালোকে চাব দিয়ক।